আদালত চৌহদত রকিবুল হুসেইনের সমর্থকর উদ্ভণ্ডালি অনিল রাজাক সিয়াহিরে আক্রমণ রকিবুলর সমর্থকর রকিবুলর সমর্থকর অনিল রাজা মুর্দাবাদ ধ্বনি আদালত চৌহদ রকিবুল হুসেইনে তৰা ফৌজদাৰী মানহানি গোচৰত দ্বিতীয়বাৰৰ বাবে আদালতত হাজিৰ হৈছিল অনিল ৰাজা। কিন্তু আদালতৰ পৰা ওলাই আহোঁতে ৰাজাক আদালত চৌহদতে ঘেৰি ধৰিলে ৰকিবুলৰ সমৰ্থকে। লগে লগে ৰকিবুলৰ সমৰ্থকৰ মুৰ্দাবাদ ধ্বনি অনিল ৰাজা মুৰ্দাবাদ কোট হৈছে বুলি কব নালাগে অনিল ৰাজা মুৰ্দাবাদ এইবিলাক ভাল কথা দেখি অনিল ৰাজা মুৰ্দাবাদ অনিল ৰাজা মুৰ্দাবাদ অনিল ৰাজা মুৰ্দাবাদ কেৱল মুৰ্দাবাদ ধ্বনিয়েই নহয় অনিল ৰাজাৰ গালৈ চিয়াহি ছুটিয়ালে চূড়ান্ত উদ্ভণ্ডালি কৰা ৰকিবুলৰ সমৰ্থক বাহিনীয়ে। ভালদৰে চাওক রকিবুল হুসেইনের সমর্থকর এই চরম উদ্ভণ্ডালি। আদালত চৌহদতে এই উদ্ভণ্ডালি রকিবুলর সমর্থকর। এই যে কোর্টীয় প্রসিডিউর আছে মানিব লাগিব। রাজা মুর্দাবাদ মই নাজানো অবশ্যে এই ঘটনা দুর্ভাগ্যজনক আখ্যা দি দায় করারহে চেষ্টা চলালে প্রাক্তন মন্ত্রী রকিবুল হুসেইনে। সেই কথাখিনি মই ভাল পোৱা নাই। সেই কথাখিনি মই আইনে আদালতৰ বিশ্বাস কৰোঁ। কোম্বাই যদি সেইবিলাক কৰিছে সেই কথাখিনি মই ভাল পোৱা নাই। মই স্পেচিফিকেলি কৈছোঁ এই লোকসকল মোৰ লোক নহয়। এই লোকসকলে যদি কৰিছে এই লোকসকলে বেয়া কাম কৰিছে। টুলুঙা কথাৰে নিজকে দোষমুক্ত কৰিব বিচৰাটো এক অভ্যাসত পৰিণত হৈছে ৰকিবুল হুসেইনৰ। আদালত চৌহদত দুষ্কাৰ্য কৰাৰ পাছতো সমৰ্থকক ৰক্ষণাবেক্ষণ দি যেন উদ্ভণ্ডালিকে প্ৰশ্ৰয় দিলে আয়ৰ সৈতে সামঞ্জস্যহীন সম্পত্তিৰ গোচৰক অভিযুক্ত প্ৰাক্তন মন্ত্ৰীগৰাকীয়ে। কেমেৰা পাৰ্চন নিত্য ডেকাৰ সৈতে অনিত প্ৰতিম বৰুৱা, নিউজ 18, অসম, নৰ্থ ইষ্ট।